মাচুং খাই এভৰিৱান আপোনালোকে পুনৰ বাৰী চেনেলত স্বাগতম জনাইছোঁ আজি আপোনালোকৰ ইয়াত ডিছকাছ কৰিম এক্টিভ ভইচ পেচিভ ভইচৰ মোক টেষ্ট হ'ব এক্সোৱেলি আপোনালোকৰ কাৰণে এইটো আপোনালোকে মাত্ৰ দুই ছেকেণ্ডত কেনেকৈ ছল্ভ কৰিব পাৰিব যিমান এডভান্স লেভেলৰ কুৱেশ্যন হ'লেও একেটা আপোনালোকৰ কনচেপ্ট এপ্লাই হ'ব গতিকে প্ৰত্যেকটো কুৱেশ্যনত কেনেকৈ কনচেপ্টটো এপ্লাই কৰিছে সেইটো ইম্পৰ্টেণ্ট হয় গতিকে ভালকৈ আপোনালোকে কুৱেশ্যনবিলাকৰ লগত ডিল কৰিবলৈ চাব অপশ্যনৰ লগত ডিল কৰিব ফাৰ্ষ্টৰ কুৱেশ্যনটো চাওক মাই মাডাৰ ইজ নিটিং এ ছুৱেটাৰ যদিহে আপোনালোকে চাই সদায় টেন্সৰ চেঞ্জ নহয় ভইচত আপোনালোকে মনত ৰাখিব টেন্সৰ চেঞ্জ নহয় গতিকে ইয়াত ইজ আছে গতিকে আনচাৰটো আপোনালোকে এম বা ইজ বাৰ আহিব প্ৰেজেণ্ট কণ্টিনিউছতে থাকিব ছ' ইয়াত ৱাজ আছে এইটো কেঞ্চেল ইয়াত বিত আছে আপোনালোকৰ হেজ আছে প্ৰেজেণ্ট পাৰফেক্ট চ' এইটো কেনচেল ক্লিয়াৰ আছে তাৰ নেক্সট আপোনালোকে চাব যে সদায় ভাৰ্বৰ পাছ পাৰ্টিচিপেল ফৰ্ম থাকিব লাগিব ইয়াত নিট আছে ইয়াত ভাৰ্বৰ পাছ পাৰ্টিচিপেল ফৰ্ম নাই গতিকে অপশ্যন ডি কেনচেল চ' অপশ্যন এটো কাৰেক্ট হ'ব ভাৰ্বৰ পাছ পাৰ্টিচিপেল ফৰ্ম আছে এ চুৱেটাৰ ইজ বিং নিটেড বাই মাই মাদাৰ আছে অবজেক্ট চাবজেক্ট অক্জলি ভাৱ ইয়াত ইজ আহিলে আই এন জিৰ কাৰণে আহিলে বিং ভাৰ বৰ পাছ পাৰ্টিচিপেল ফ্ৰম বাই ছাবজেক্ট টু অবজেক্ট ক্লিয়াৰ আছে মাত্ৰ দুই ছেকেণ্ডত তাৰ নেক্সট কুৱেশ্যনটো চাওক যে আপোনালোকে চিমাই চিংগিং এ ছং পুনৰবাৰ আপোনালোকে নিজে চল্ভ কৰিবলৈ চেষ্টা কৰক একেবাৰে ইজি ছেম কনচেপ্ট এপ্লাই কৰিব যিমান এডভান্স লেভেলৰ কুৱেশ্যন আহিলো এইবিলাক কুৱেশ্যন আপোনালোকৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেন্স বুকৰ পৰা লোৱা হৈছে বহুতো কুৱেশ্যন আছে ষাঠিটামান কুৱেশ্যন আছে আমি পৰৱৰ্তী সময়ত বাকীবিলাক ডিছকাছ কৰিম আজি পোন্ধৰটা কুৱেশ্যন ডিছকাছ কৰিবলৈ চেষ্টা কৰিম মাত্ৰ দুই ছেকেণ্ডত ছলভ কৰিবলৈ হ'লে চিমাই ছিংগিঙে চাওঁ ইয়াত ইজ আছে গতিকে আনচৰটো এম ইজ আৰ আহিব প্ৰেজেণ্ট কণ্টিনিউছ ছ' অপশ্যন ডি আৰু অপচন এ টু গ'ল প্ৰেজেণ্ট পাৰফেক্ট প্ৰেজেণ্ট পাৰ্ফেক্ট ক্লিয়াৰ আছে হয় আপোনালোকৰ বি বা চি হ'ব ইয়াত ইজ আছে ইয়াতো ইজ আছে ইয়াত আই এন জি আছে আই এন জি থাকিলে সদায় পেচিভ ভইচত বিং শব্দটো থাকিবই গতিকে অপশ্যন বি টু কাৰেক্ট আনচাৰ অপচন চি টু কেনচেল ক্লিয়াৰ আছে অবজেক্ট টু ছাবজেক্ট এ ছং এম ইজ আৰ টেন্স অনুসৰি অক্জুলি ভাৰ বঢ়াব লাগে ইয়াত ইজ আহিলে আই এন জিৰ কাৰণে আহিলে বিং ভাৰ্বৰ পাছ পাৰ্টিচিপেল ফ্ৰম চাং বাই চিমা ছাবজেক্ট টু অবজেক্ট ক্লিয়াৰ আছে বুজি পাইছে কেনেকৈ অপশ্যন এলিমিনেট কৰিব লাগিব তাৰ নেক্সটটো চাব যে চাৰিটা ডাছ নট লাইক টি চাৰিটা ডাছ নট লাইক টি ফাৰ্ষ্টত আপোনালোকে ছ'লভ কৰক অপচন এলিমিনেট কৰিবলৈ চেষ্টা কৰিব ফাৰ্ষ্টত আপোনালোকে ডিল কৰক কেনেকৈ কৰিব লাগে আপোনালোকে গম পালে যিহেতু প্ৰেজেণ্ট ইনডিফিনিট হয় ডাছ নট লাগি থকা মানে প্ৰেজেণ্ট ইনডিফিনিট হয় প্ৰেজেণ্টৰ কথা আছে গতিকে পাষ্টৰ অক্জুলিৰ ভাৱ থকা নাহে চ' অপশ্যন ডি কেঞ্চেল ইয়াত ৱেৰ আছে পাষ্টৰ হয় তাৰ নেক্সট টি নট লাইক বাই চাৰিটা ইয়াত আপোনালোকৰ সদায় পেচিভ ভইচত এটা কথা মনত ৰাখিব সদায় অক্জুলিৰ ভাৱ লাগিব পেচি ভইচত এম ইজ আৰ ৱা জাৰ অজ্জলি ভাৱ লাগিবই লাগিব চ' অপশ্যন চিত অগ্জলি ভাৱ নাই গতিকে অপশ্যন চি কেঞ্চেল ক্লিয়াৰ আছে তাৰ তাৰ নেক্সট আপোনালোকক ফাৰ্ষ্ট তাতে কোৱা হৈছিলে যে সদায় পেচি ভইচত ভাৰ্বৰ পাঁচ পাৰ্টিচিপেল ফৰ্ম লাগিব সদায় ভাৰ্বৰ ভি থ্ৰী পাঁচ পাৰ্টিচিপেল ফৰ্ম লাগিব কিন্তু অপশ্যন এত পাছ পাৰ্টিচিপেল ফৰ্ম নাই লাইক আছে গতিকে অপশ্যন এটো কেনচেল অপশ্যন বি টো হ'ব কাৰেক্ট আনচাৰ টি ইজ নট লাইক বাই চাৰিটা অবজেক্ট টু ছাবজেক্ট টি প্ৰেজেণ্ট ইনডিফিনিট গতিকে থাৰ্ড পাৰ্চন চিংগুলাৰ নাম্বাৰ কাৰণে ইজ আহিছে নটটো নট বহালে ভাৰ্বৰ পাছ পাৰ্টিচিপেট ফ্ৰম লাইট বাই চাৰিটাটো ছাবজেক্টটো অবজেক্ট হিচাপে লিখিলে ক্লিয়াৰ আছে নিশ্চয় বুজি পাইছে কোনো কনফিউজন নাই তাৰ নেক্সট কুৱেশ্যন চাওক ফাৰ্ষ্টত আপোনালোকে নিজে ছল্ভ কৰিব দে আৰ নট ডয়িং দ্য ৱৰ্ক দে আৰ নট ডয়িং দ্য ৱৰ্ক নিজে ফাৰ্ষ্টত ছল্ভ কৰক কোনটো অপশ্যন কাৰেক্ট হয় অপশ্যনবিলাক এলিমিনেট কৰিবলৈ চেষ্টা কৰিব কি টেন্সৰ উজ্জ্বলীয়া ভাৰ লাগি আছে চাব যি টেন্সৰ হয় সেই টেন্সতে থাকিব টেন্সৰ চেঞ্জ নহয় ভইচত আপোনালোকে ক'ব দে আৰ নট ডৈ মানে আই এন জি আছে মানে সদায় কণ্টিনিউছাছ টেঞ্চ আই এন জি থাকিলে সদায় কণ্টিনুছ টেন্স এম ইজাৰ লাগি আছে প্ৰেজেণ্ট কণ্টিনিউৱাছ চ' আনচাৰটো প্ৰেজেণ্ট কণ্টিনিয়াছত থাকিব হেজ লাগিলে মানে পাৰফেক্টৰ কথা আহিব গতিকে অপশ্যন এ আৰু অপচন বিটো কেনচেল হ'ল তাৰ নেক্সট আপোনালোকে অপশ্যন চি বা অপশ্যন ডি কাৰেক্ট হ'ব পাৰে এটা কথা আপোনালোকে মনত ৰাখিব এটা কথা আপোনালোকে মনত ৰাখিব সদায় নিগেটিভ কৰোঁতে নিগেটিভ কৰোঁতে নটটো সদায় অক্জুলি বঢ়াব পিছত বহাব এই অপশ্যন দুটা একেই হয় কিন্তু নট টু অবজেক্ট হোৱাৰ পিছত অপশ্যন ডিত নাই গতিকে অপশ্যন ডিটো আপোনালোকৰ কেনচেল ক্লিয়াৰ আছে প্ৰথম অবজেক্ট টু চাবজেক্ট ডাউ ৱৰ্ক টু ডাউ ৱৰ্ক লিখিলে প্ৰেজেণ্ট কণ্টিনিয়াছ কাৰণে থাৰ্ড পাৰ্চন চিংগুল নম্বৰ হোৱাৰ কাৰণে ইজ আহিলে নট টু নট আই এন জিৰ কাৰণে আহিলে বিং ভাৰ পাছ পাৰ্টিচিয়েল ফৰ্ম ডু টু ডান হ'ল বাই ছাবজেক্ট টু অবজেক্ট ক্লিয়াৰ আছে নিশ্চয় মই এক্সপ্লেইন কৰোঁ কাৰণে অলপ টাইম লাগে বুজাও কাৰণে টাইম লাগে আপোনালোকে এক্সামত ডাইৰেক্টলি কৰিব পাৰিব এই কুৱেশ্যনটো ধৰক আপোনালোকে মাত্ৰ দুই ছেকেণ্ডত আপোনালোকে নিজে ছলভ কৰক মাত্ৰ দুই ছেকেণ্ডত কি টেঞ্চ আছে চাব সেই টেঞ্চৰ মতে লিখিব প্ৰেজেণ্ট পাৰফেক্ট এন্সৰ আপোনালোকে ক'ব প্ৰেজেণ্ট পাৰফেক্ট ৰবি হেজ ৰিটেন দিছ আৰ্টিকলছ প্ৰেজেণ্ট পাৰফেক্ট চ' আৰৰ কথা নহয় অপচন এ কেনচেল প্ৰেজেণ্টৰ কথা আছে এইটো পাষ্টৰ অগ্জেলভাৱ লাগি আছে গতিকে অপশ্যন চি কেঞ্চেল ক্লিয়াৰ আছে তাৰ নেক্সট অপশ্যন বি বা অপচন ডি কাৰেক্ট হ'ব পাৰে কোনটো কাৰেক্ট হ'ব আপোনালোকে ক'ব অপচন ডিটো কাৰেক্ট হয় কিয় কাৰেক্ট হয় আৰ্টিকলছ আৰ্টিকলছ মানে এইটো প্লুৰেল ফৰ্মত আছে আৰু থাৰ্ড পাৰ্চন প্লুৰেল ফৰ্মত থাকিলে হেজ নাহে হেভ আহে গতিকে অপশ্যন ডিটো কাৰেক্ট হৈছে ক্লিয়াৰ আছে নিশ্চয় বুজি পাইছে কোনো ধৰণৰ কনফিউজন হোৱা নাই আপোনালোকৰ নিশ্চয় কোনো ধৰণৰ কনফিউজন হোৱা নাই তাৰ নেক্সট কুৱেশ্যনটো চাওক যে আই হেভ গিভেন হাৰ এ ব্ৰেছলেট আই হেভ গিভেন হাৰ এ ব্ৰেছলেট নিজে ছল্ভ কৰিবলৈ চেষ্টা কৰক ফাৰ্ষ্টত যি টেনচৰ আছে সেই টেনচনে থাকিব আপোনালোকে গম পাই আই হেভ এট প্ৰেজেণ্ট পাৰ্ফেক্ট হয় চ' ৱাজৰ কথা নাহে পাষ্টৰ হেডৰ কথা নহয় পাষ্টৰ অপচন চি আৰু অপচন ডি কেনচেল যদিহে ভইচৰ কনচেপ্ট ক্লিয়াৰ নাই তেতিয়া আপোনালোকে কৰিব পাৰিব তাৰ নেক্সট এ ব্ৰেচলেট থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ লগত সদায় হেজ আহিব প্লুৰেল নাম্বাৰ হ'লে হেভ আহিব এইটো চিংগুলাৰ নাম্বাৰ আছে গতিকে হেজ আহিব গতিকে অপচন এটোক কাৰেক্ট আনচাৰ যে এ ব্ৰেচলেট হেজ পাৰ্ফেক্ট আনচাৰ বিন লাগে চ' বিন লাগিছে ভাৰ্বৰ পাছ পাৰ্টিচিপেল ফ্ৰম তাৰ নেক্সট টু হাৰ যিটো আছিলে লিখিলে বাই লিখিলে চাবজেক্ট টু অবজেক্ট ক্লিয়াৰ আছে নিশ্চয় তাৰ নেক্সট টু দ্য পলিছ কট দ্য থিফ দ্য পলিছ কট দ্য থিফ আপোনালোকে নিজে কৰক মাত্ৰ দুই ছেকেণ্ডত কৰিব ক'লে আপোনালোকে ক'ব যে অপশ্যন ডি টু কেনচেল কাৰণ অক্জুলিৰ ভাৱ নাই পেচিভ ভইচত সদায় অক্জুলিৰ ভাৱ লগোৱাটো মেণ্ডেটেৰী হয় চ' এইটো পাষ্ট ইনডিফিনিট হয় কি টেনচাৰ ক'লে আপোনালোকে পাষ্ট ইনডিফিনিট অক্জুলিৰ ভাৱ লগা নাই ইয়াত অক্জলি ভাৱ নাথাকিলে দুটা টেঞ্চে হ'ব হয় প্ৰেজেণ্ট ইনডিফিনিট নহ'লে পাষ্ট ইনডিফিনিট ভাল বাৰু পাষ্ট ফৰ্ম আছে কাৰণে পাষ্ট ইনডিফিনিট চ' ইয়াত পাৰফেক্ট টেঞ্চৰ অক্জলি ভাৱ নাহে হেড নাহে চ' কেঞ্চেল হ'ল পাষ্ট ইনডিফিনিটত পেচিভ ভইচত হয় ৱাজ আহিব নহ'লে ৱেৰ আহিব থাৰ্ড পাৰ্চন চিংগুলাৰ নাম্বাৰ ডাঠ হিফ টু গতিকে ৱাজ আহিব চ' অপশ্যন বি টু কাৰেক্ট অপশ্যন এ টো কেঞ্চেল কাৰণ ইয়াত ৱেৰ আহিছে থাৰ্ড পাৰ্চন চিংগুলাৰ নাম্বাৰ হ'লে সদায় ৱাজ আহে ৱেৰ নাহে চ' অপশ্যন বিটো হ'ব কাৰেক্ট আনচাৰ ক্লিয়াৰ আছে নিশ্চয় ক্লিয়াৰ হৈছে আপোনালোকৰ তাৰ নেক্সট কুৱেশ্যনটো আপোনালোকে কৰক মাত্ৰ দুই ছেকেণ্ডত কৰক কাৰণ ইয়াত অপশ্যনবিলাক নাই এই দুটাৰ ভিতৰতে কোনোবা এটা কাৰেক্ট হ'ব চি আৰ ঋতু সিটো পিঠিত আছে আমি সেইটো নেদেখাওঁ মাত্ৰ দুটা অপশ্যনৰ ভিতৰত কোনটো কাৰেক্ট হ'ব আপোনালোকে ক'লে আপোনালোকে নিজেই ক'ব যে অপশ্যন এটো কাৰেক্ট হ'ব কিয় অপশ্যন এটো কাৰেক্ট হ'ব আপোনালোকে চালে প্ৰেজেণ্ট ইণ্ডিফিনিট হয় অক্জুলিৰ ভাৱ নাই অক্জুলিৰ ভাৱ নাই হয় প্ৰেজেণ্ট ইণ্ডিফিনিট নহ'লে ভাৰ পাষ্ট ইণ্ডিফিনিট ভাৰ্বৰ লগত এছ লাগি আছে প্ৰেজেণ্ট ইণ্ডিফিনিট এম ইজ আৰ আহিব লিখিলে উই হয় আৰু উই লগত ইচ নালাগে গতিকে অপশ্যন বি টো কেনচেল অপচন এটো কাৰিক আৰ লিখে ভাৰ্বৰ পাছ পাৰ্টিচিপেল ফৰ্ম বাই লিখিলে চাবজেক্ট টু অবজেক্ট উই আৰ লভ বাই গড ক্লিয়াৰ আছে তাৰ নেক্সট চাওক হি ইজ ৰাইটিং এ নভেল বহুতবাৰ কৰিলে একে ধৰণৰ প্ৰশ্ন হয় ডাইৰেক্টলি আপোনালোকে ক'ব ইয়াত হেড নালাগে ইজ আছে হয় এম নহ'লে ইজ নহ'লে আৰ আহিব ইয়াত হেচ নালাগে কেঞ্চেল গ'ল আই এন জি আছে কাৰণে ইয়াত বিং আহিবই চ' অপশ্যন এত বিং নাই গতিকে অপশ্যন চি টু কাৰেক্ট আনচাৰ যদিহে আপোনালোকে একো ভয়চৰ নাজানে কনচেপ্ট ক্লিয়াৰ নাই ডাইৰেক্টলি এনেকৈও কৰিব পাৰিব অপশ্যন এলিমিনেট কৰি এক্সপ্লেইন কৰিব লাগে অবজেক্ট টু ছাবজেক্ট এ নভেল প্ৰেজেণ্ট কণ্টিনিউছ কাৰণে থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হোৱাৰ কাৰণে ইজ আহিছে আই এন জিৰ কাৰণে বিং ভাৰ বৰ পাছ পাৰ্টিচিপেট ফৰ্ম ৰিটেন বাই ছাবজেক্ট টু অবজেক্ট সি হ'লে হিম ক্লিয়াৰ আছে কেনেকৈ অপচন এলিমিনেট কৰিলোঁ প্ৰেজেণ্ট কণ্টিনিউছাছ গম পোৱাৰ কাৰণে হেট নাহে হেজ নাহে আৰু আই এন জি থকাৰ কাৰণে কণ্টিনিয়াছ টেঞ্চ চ' বিং আহিবই অপচনেট বিং নাই গতিকে অপচনে কেঞ্চেল ক্লিয়াৰ আছে নিশ্চয় ক্লিয়াৰ আছে তাৰ নেক্সট চাওক উই মাষ্ট হেল্প হিম উই মাষ্ট হেল্প হিম কোনটো কাৰেক্ট হ'ব আপোনালোকে কওক সকলোতে মাষ্ট আছে ঠিকে আছে সকলোতে মাষ্ট মাষ্ট আছে ঠিকে আছে কিন্তু আপোনালোকে মনত ৰাখিব ফিউচাৰ টেন্সৰ অজ্জলিৰ ভাবৰ লগত মাছটো ফিউচাৰ টেন্সৰ অক্জুলিৰ ভাৱ হিচাপে ধৰা হয় ফিউচাৰ টেঞ্চৰ অজ্জলি ভাবৰ লগত সদায় অক্জুলিৰ ভাৱ লিখাৰ পিছত সদায় পেচিভ ভইচত বি ই বি শব্দটো ব্যৱহাৰ কৰিব ইয়াত বি ক'ত আছে ইয়াত নাই ইয়াত নাই ইয়াত নাই অপশ্যন ডিত আছে গতিকে অপশ্যন ডি কেঞ্চেল বাকীবিলাক এলিমিনেট কৰিব পাৰিব যদি এক্সপ্লেইন কৰোঁ ছাবজেক্ট টু অবজেক্ট হিচাপে চৰি অবজেক্ট টু চাবজেক্ট হিচাপে হিমটো আনিলে হি হ'ব হোৱা মাছ টু মাষ্ট লিখিলে তাৰপিছত বি শব্দটো ব্যৱহাৰ কৰিব ভাৰ বৰ পাষ্ট পাৰ্টিচিপেল ফৰ্ম হেল্প টু হেল্প থল বাই লিখিলে উই টু আষ্ট হৈ যাব হি মাষ্ট ডি হেল্প বাই আষ্ট ক্লিয়াৰ আছে অপশ্যন এলিমিনেট কৰাটো গুৰুত্ব দিব আপোনালোকে তাৰ নেক্সটটো চাওক যে হি কেন স্পিক ইংলিছ একেই হয় ছেইম কুৱেশ্যন হয় আগৰটোৰ নিচিনাকৈ আপোনালোকে নিজে কওক পুনৰবাৰ ফিউচাৰ টেন্সৰ অজ্জলিৰ ভাৰ্ভ হয় ছ' অক্জলিৰ ভাৰ্ভৰ পিছত কি আহিব সদায় বি ই বি শব্দটো লাগি থাকিব হয়নে ছ' কোনটো কাৰেক্ট হ'ব পাৰে হয় এইটো কাৰেক্ট নহয় এইটো কাৰেক্ট নহয় এইটো কাৰেক্ট হ'ব ইয়াত ডিটো কাৰেক্ট নহয় কেঞ্চেল কৰিলে তাৰ নেক্সট যিটো টেন্স আছে সেই টেন্সে থাকিব ইয়াত ইয়াত আছিলে কেন এইটো কুড হৈ নাযায় গতিকে অপশ্যন বি টো কেঞ্চেল তাৰ নেক্সট আপোনালোকে চাব সদায় ভাৰ্বৰ পাছ পাৰ্টিচিবল ফৰ্ম স্পিক টু স্প'কেন ভাৰ্বৰ পাছ পাৰ্টিচিবল ফৰ্ম আছে কিন্তু ইয়াত স্প'ক আছে পাছ ফৰ্ম আছে গতিকে অপশ্যন চি টো কেঞ্চেল অপশ্যন এটো কাৰেক্ট হ'ব ক্লিয়াৰ আছে কেনেকৈ অপশ্যন এলিমিনেট কৰিছোঁ পুনৰ ৰিপিট চাব পাৰিব অবজেক্ট টু ছাবজেক্ট ইংলিছ কেন টু কেন লিখিলে তাৰপিছত বি শব্দটো ব্যৱহাৰ কৰিলে ভাৰ্বৰ পাছ পাৰ্টিচিবল ফৰ্ম স্পিক স্প স্প'কেন লিখিলে বাই লিখিলে ছাবজেক্ট টু অবজেক্ট সি টো হিম হল ক্লিয়াৰ আছে তাৰ নেক্সট টু চাওক যে ব্ৰিং দা ব্ৰিং দ্য গ্লাছ অফ মিল্ক এইটো ইম্পাৰটিভ চেণ্টেন্স হয় কি হয় ইম্পাৰটিভ চেণ্টেঞ্চ য'ত ছাবজেক্ট নাথাকে য'ত ছাবজেক্ট নাথাকে ভাৰ্বৰ পৰা যেতিয়া ষ্টাৰ্ট হ'ব তাক ক'ম ইম্পাৰটিটিভ চেণ্টেঞ্চ বুলি ইম্পাৰটিভ চেণ্টেঞ্চত আপোনালোকে কৰিব লেটৰ পৰা ষ্টাৰ্ট কৰিব সকলোতে লেট আছে ঠিকে আছে তাৰ নেক্সট ভাৰ্বৰ পাছ পাৰ্টিচিপল ফৰ্ম থাকিব লাগিব ইয়াত ব্ৰিং আছে গতিকে অপশ্যন ডিটো কেনচেল তাৰ নিশ্চয় বি ই বি শব্দটো ব্যৱহাৰ কৰিব লাগিব ইয়াত বি ই বি শব্দটো ব্যৱহাৰ কৰা নাই গতিকে অপশ্যন চিটো কেঞ্চেল ক্লিয়াৰ আছে আপোনালোকৰ তাৰ নেক্সট আপোনাৰ লেট ব্যৱহাৰ কৰা পিছত যিটো অবজেক্ট আছে সেই অবজেক্টটো ব্যৱহাৰ কৰিব লাগে ইয়াত লেট এ গ্লাছ অফ মিল্ক আছে দ্যা গ্লাছ অফ মিল্ক থাকিলে দা গ্লাছ অফ মিল্কটো কাৰেক্ট হ'ব তাৰ নেক্সট বি শব্দটো ব্যৱহাৰ কৰিব লাগে আৰু ভাৰভাৰ পাছ পাৰ্টিচিপেল ফৰ্ম ব্যৱহাৰ কৰিব লাগে চ' অপচন এটো কাৰেক্ট হয় ইয়াত এ বা দ্যা শব্দটো ব্যৱহাৰ কৰা নাই গতিকে এই অপশ্যনটো এলিমিনেট কৰিব লাগিব ক্লিয়াৰ আছে তাৰ নেক্সট চাব যে ডণ্ট টাচ দ্য ৱাল ড'ন টাচ দ্য ৱাল পুনৰবাৰ ইম্পাৰটিভ চেণ্টেঞ্চ হয় কাৰণ ইয়াত কি নাই কাৰণ ইয়াত ছাবজেক্ট নাই গতিকে ইম্পাৰ্টিভ চেণ্টেঞ্চ আমি লেটৰৰ পৰাই ষ্টাৰ্ট কৰিম বেলেগ ধৰণে কৰিব পাৰি সেইটো আমি ডিচকাছ কৰিম ক্লিয়াৰ আছে চ' ইয়াত কৈছিলোঁ যে ইয়াত বি ই বি শব্দটো ব্যৱহাৰ কৰিব অপশ্যন ডিত বি ই বি শব্দ নাই গতিকে অপশ্যন ডি টো কেঞ্চেল ক্লিয়াৰ আছে আপোনালোকৰ তাৰ নেক্সট সদায় ভাৰ্বৰ পাছ পাৰ্টিচিপেল ফৰ্ম থাকে ইয়াত অকল টাচ আছে ভাৰ্বৰ পাছ পাৰ্টিচিপেল ফৰ্ম নাই গতিকে অপশ্যন চি টো কেঞ্চেল ক্লিয়াৰ আছে তাৰ নেক্সট আপোনালোকে ইয়াত ভইচ কৰি আছে নেৰেশ্যন কৰা নাই গতিকে ইয়াত আপোনালোকে কনজাংশ্যন ধৰণে কোনো ধৰণৰ লগোৱাৰ প্ৰয়োজন নাই গতিকে ইয়াত টু টি অ' টু শব্দটো লগোৱাৰ প্ৰয়োজন নাই কাৰণ প্ৰশ্ন নাছিলে গতিকে অপশ্যন বি টো কেঞ্চেল ক্লিয়াৰ আছে চ' লেট দ্য ৱাল নট বি টাচ লেট দ্য ৱাল লিখিলে লেট লিখিলে ফাৰ্ষ্টত লেট লিখিলে তাৰপিছত অবজেক্টটো লিখিলে দ্য ৱাল ঠিক আছে যিটো নট আছিলে নট লিখিলে আৰু বি ই বি শব্দ ব্যৱহাৰ কৰিব লাগে আৰু যিটো মেইন ভাৰ্ভ আছে সেইটো সদায় পাছ পাৰ্টিচিপেট ফৰ্ম লিখিব টাচ লেট দ্য ৱাল নট বি টাচ চ' অপশ্যন এটো কাৰেক্ট হ'ব নেক্সটটো চাওক যে ৰেচপেক্ট ইয়ৰ এল্ডাৰ্ছ ৰেচপেক্ট ইয়ৰ এল্ডাৰ্ছ পুনৰ ইম্পাৰটিভ চেণ্টেন্স হয় ইম্পাৰটিভ চেণ্টেঞ্চ হয় পুনৰবাৰ ছ' ইয়াত লেটৰ পৰা ষ্টাৰ্ট কৰিব পাৰি কিন্তু ইয়াত অপশ্যন এটো কাৰেক্ট দিয়া হৈছে যে ইয়ৰ এল্ডাৰছ শ্বুড বি ৰেচপেক্টেড য়ৰ এল্ডাৰ্চ শ্বুড বি ৰেচপেক্টেড কাৰেক্ট বুলি দিয়া আছে অৰ্থাৎ ইয়াত উই শ্বুড ৰেচপেক্ট ইয়ৰ এল্ডাৰ্ছ ধৰণে বাক্যটো লোৱা হৈছে চ' আপোনালোকে তেনেকেই কৰিব পাৰিব বা যদিহে আপোনালোকৰ অপশ্যনত থাকে যে লেটৰ পৰা ষ্টাৰ্ট কৰে লেট ইয়ৰ এল্ডাৰ্ছ বিৰেচপেক্টেড সেইটো কাৰেক্ট হ'ব ইয়াত লেট এল্ডাৰ্ছ বিৰেচপেক্টেড আছে লেট ইয়ৰ এল্ডাৰ্ছ বি ৰেচপেক্টেড থাকিলে সেইটো কাৰেক্ট থ'ব ক্লিয়াৰ আছে চ' অপশ্যন বি আৰু অপচন চিটো নহয় বুলি গম পালে কাৰণ বি শব্দটো ব্যৱহাৰ হোৱা নাই ক্লিয়াৰ আছে অপচন এলিমিনেট আপোনালোকে কেনেকৈ কৰিব পাৰিব তাৰ নেক্সট এটা চাউল যে ছুইচ অন দ্য ফেন ছুইচ অন দ্য ফেন আপোনালোকে এইটো কেনেকৈ কৰিব যে সদায় ইম্পাৰটিভ চেণ্টেন্স বুলি চিনি পালে ইম্পাৰটিভ চেণ্টেন্স বুলি কেনেকৈ চিনি পালে ছাবজেক্ট নাই লেটৰ পৰা ষ্টাৰ্ট কৰিলে লেটৰ পৰা ষ্টাৰ্ট কৰোঁতে আপোনালোকে চাব যে ফাৰ্ষ্টত লেট লিখিলে লেটৰ পিছত অবজেক্ট লিখিব দা ফেন চ' ইয়াত দা ফেন দা ফেন আছে ইয়াত ফেন আছে এইটো কেনচেল এইটো কেনচেল ডা ফেন এইটো আছে তাৰ বি ই বি শব্দ ব্যৱহাৰ কৰিলে ভাৰ বৰ পাষ্ট পাৰ্টিচিপেল ফৰ্ম চুইচ টু ছুইচ লিখিলে আৰু যোনটো লাগি আছিলে অন অন লিখিলে বাকী কাৰেক্ট হৈ গ'ল অপশ্যন চি টো অপশ্যন বি টো কেনচেল হ'ল ক্লিয়াৰ আছে অপশ্যনৰ লগত কেনেকৈ ডিল কৰিব লাগে নিশ্চয় আপোনালোকে গম পালে আৰু বাকী বহুতো কুৱেশ্যন আছে সেইবিলাকো আমি পৰৱৰ্তী সময়ত ডিছকাছ কৰিম কেনেকৈ অপশ্যনৰ লগত ডিল কৰিব লাগে প্ৰত্যেকটো ছাবজেক্টৰ সেইটো ইম্পৰ্টেণ্ট হয় চ' আপোনালোকে কনচেপ্টবিলাক একজামত ভালকৈ এপ্লাই কৰিব আশা কৰিছোঁ আপুনি ভিডিঅ'টো ভাল পালে যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লকচক ধন্যবাদ